দিবলৈছো এক ডাঙৰ খবৰ অবহেখত মুকলি আকাশৰ তললৈ উলাই আহিবলৈ সক্ষম হৈছে প্ৰতিভা সম্পন্ন খেলুৱৈ উৎসুক খেলুৱৈ প্ৰণীতা সুতিয়াই ডেৰ মাহৰ অন্তত কাৰাগাৰৰ পৰা মুকলি আকাশৰ তললৈ উলাই আহিছে প্ৰণীতা সুতিয়া আলফা স্বাধীনৰ সমৰ্থনত ফেচবুকত পোষ্ট দি কাৰাৰ উত্তৰ হৈছিল প্ৰণীতা সুতিয়া হবিক জনাই আছো এই মুহূৰ্তত টাইমিটৰ দৰ্শক অবহেখত মুকলি আকাশৰ তললৈ আহিল প্ৰণীতা সুতিয়া ডেৰ মাহৰ অন্তত মুকলি আকাশৰ তললৈ আহিল প্ৰণীতা সুতিয়া ডেৰ মাহ ধৰি কাৰাৰুদ্ধ হৈ আছিল প্ৰণীতা সুতিয়া প্ৰায় ডেৰ মাহৰ অন্তত অৱশেষত কাৰাগাৰৰ পৰা মুক্তি লাভ কৰে প্ৰণীতা সুতিয়াই ফেচবুকত আলফা স্বাধীনৰ সমৰ্থনত মন্তব্য লিখি গ্ৰেপ্তাৰ হৈছিল প্ৰণীতা সুতিয়া এগৰাকী প্ৰতিভা সম্পন্ন উচ্চ খেলুৱৈ প্ৰণীতা সুতিয়া মৰাণৰ এগৰাকী প্ৰতিভা সম্পন্ন বক্সাৰ আৰু উচ্চ খেলুৱৈ হৈছে প্ৰণীতা সুতিয়া ডেৰ মাহ ধৰি কাৰাৰুদ্ধ হৈ আছিল প্ৰণীতা সুতিয়া চৰাইদেউ সত্ৰ ন্যায়াধীশ আদালতে জামিন মঞ্জুৰ কৰিছে প্ৰণীতা সুতিয়া আৰু প্ৰণীতা সুতিয়াই অহা 7 আৰু 8 আগষ্টত অনুষ্ঠিত হ'ব লগা উচ্চ খেলত অংশগ্ৰহণ কৰিব এগৰাকী প্ৰতিভা সম্পন্ন বক্সাৰ তথা উচ্চ খেলুৱৈ প্ৰণীতা সুতিয়া আৰু সেই প্ৰণীতা সুতিয়াই আলফাৰ সমৰ্থনত ফেচবুকত পোষ্ট দি কাৰাৰুদ্ধ হৈছিল অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল প্ৰণীতা সুতিয়া আৰু তাৰ পাছতে ডেৰ মাহ কাৰাগাৰত থকাৰ পাছতে অৱশেষত মুকলি আকাশৰ তললৈ ওলাই আহিবলৈ সক্ষম হৈছে এইগৰাকী প্ৰতিভা সম্পন্ন উচ্চ খেলুৱৈ প্ৰণীতা সুতিয়া এই মুহূৰ্তত প্ৰণীতা সুতিয়াৰ মন্তব্য আহি পৰিছে পৰিয়ালৰ লোকৰ মন্তব্য আহি পৰিছে সেই মন্তব্য শুনাব বিচাৰিছো টাইম এইটৰ মোৰ মা পাপাহঁতকো মই ধন্যবাদ জ্ঞাপন কৰিছো মা পাপাহঁতে জোৰ কৰিছে আপোনালোকেও জোৰ কৰিলে নিউজ চেনেলৰ আৰু মোৰ উকিলকো মই ধন্যবাদ জ্ঞাপন কোন বহুত আছিলে এতিয়া জেললৈ আহি কেনে মই এতিয়াও মই ভালকৈ গেম খেলিম বুলি মই হেৰি কৰোঁ খেলিম চবে যদি মোক সকলোৱে ছাপোৰ্ট কৰে মই 7 জুনৰ 7 তাৰিখে মই একচুৱেলি মই তাত ডিষ্ট্ৰিক্টত মই ডিষ্ট্ৰিক্ট গেমত মই গ'ল্ড মেডেল পাই আহিছিলোঁ আৰু মোৰ অল আছাম গেম আছে বুলি কৈ নেক্সট অল আছাম গেম ছিলেকশ্যন হৈছিলোঁ ত' এতিয়া গম পোৱা নাই কেতিয়া কেতিয়াকৈ আছে তাৰিখটো মই এতিয়ালৈ গম পোৱা নাই কেতিয়া আছে মই আকৌ জইন কৰিম আছে বুলি ক'ব নোৱাৰোঁ আৰু তাই ইতিমধ্যে কৈছে যে বিভিন্নজনে তাত বিভিন্ন ধৰণৰ কমেণ্ট দিছে কিন্তু তাইকহে আচলতে সেই কমেণ্টটো ধৰিলে আৰু তাই নিজে স্পষ্ট কৰিছে আচলতে কমেণ্টটো মই জানি বুজি লিখা নাই তাই স্বীকাৰ কৰিছে সৰু ছোৱালী হয় আৰু মোৰ এটা কথা মনত আছে আমাৰ অসম আৰক্ষী প্ৰধানে কৈছে যে ময়ো এদিন জীৱনত চুৰ কৰিছিলোঁ আৰু তেখেতে আৰক্ষী সঞ্চালক প্ৰধান হয় গতিকে তেখেতৰ এজনী জীয়ৰী আচলতে ক'ৰবাত ভুল কৰিব পাৰে কাৰাগাৰলৈ নিক্ষেপ নকৰি আচলতে ঘৰলৈ মাতি মানে তেওঁলোকৰ বিভাগীয় কৰ্তৃপক্ষলৈ মাতি বুজাই মেলি জীৱনত আকৌ যাতে তেনেকুৱা দ্বিতীয়বাৰ ভুল নকৰে তেনেকুৱা এটা কিন্তু কৰিব পাৰিলেহেঁতেন আজি ডেৰ মাহ দিন কাৰাগাৰত আবদ্ধ নকৰি তেনেকুৱা এটা কিন্তু পদক্ষেপ গ্ৰহণ কৰিব লাগিছিলে অসম আৰক্ষীৰ ক্ষেত্ৰত মই তেনেকুৱা দেখিবলৈ নাপালোঁ আৰু বিগত সময়ত তাইৰ ঘৰলৈ আমি গৈছোঁ মৰাণৰ এজন যুৱক হিচাপে আমি আহোম জাতীয় গণমঞ্চৰ জন্মলগ্নৰ পৰাই ৰাইজৰ বাবে কাম কৰিছোঁ কৰি যাম গতিকে আহ্বান জনাইছিলোঁ অসম চৰকাৰক অসম আৰক্ষীক আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকৰ কাৰণ 10/30 এই অভিযুক্ত হ'লে আচলতে 3 মাহ পৰ্যন্ত জামিন নাপায় তাৰ বাবে অসম চৰকাৰ বা অসম আৰক্ষীৰ সহযোগিতা প্ৰয়োজন হয় নিশ্চয় তেওঁলোকৰ আজি সহযোগিতা তাই মুকলি কাষলৈ তললৈ অহাটো সম্ভাৱনা হৈছে আহ্বান এইটোৱে জনাম যদি জীৱনত কেতিয়াবা কোনোবাই ভুল কৰিব পাৰে ভুলটো বুজাই মেলি ঘৰলৈ পঠাওক যদি দ্বিতীয়বাৰ ভুল কৰে নিশ্চয় এনেকুৱা ধৰণৰ পদক্ষেপ বা কাৰাগাৰলৈ নিক্ষেপ কৰাৰ নিচিনাৰ যি তেওঁলোকৰ বিভাগীয় দায়িত্ব আছে দায়িত্ব পালন কৰক